নতুন বছৰ প্ৰাক্ষণত আপোনাক সকলোলৈকে নতুন বছৰ শুভেচ্ছা জনাই 2021ৰ প্ৰথম পুৱাই আজি মোৰ নতুন ব্লগটো আৰম্ভ কৰিলোঁ। আমি সপৰিয়ালে এয়া NHPC য'ত এটা ডেম বনাই থকা হৈছে, সেই তাৰ কাষতে আমি পিকনিক খাবলৈ আহিছোঁ। আহি থাকোঁতে বাটত এখন লোহাৰ দলং পালোঁ আৰু এয়া পালোহি আৰু সকলো আহি ওচৰ অতি ওচৰ পালোহি। যিটো ডেমৰ কথা কৈছোঁ সেই ডেমটোৰ ভিতৰলৈতো যাবলৈ নিদিয়ে, তাৰ কাষতে আমি বনভোজৰ আয়োজন কৰিছোঁ। এয়া আমাৰ দেউতা আৰু এখেতে বনাই আছে, তেওঁলোকে বনাইছে, আমাক ক'লে তেওঁলোকে অকল যোগাৰহে কৰি দিয়া, আমি সকলোৱে যোগাৰ কৰা পাল আৰু তেওঁলোকে বনোৱা কাম কৰি আছে। বনোৱাই কোনাই হোৱাৰ পাছত মা দেউতাৰ ফটো তোলাৰ পষ্ট আৰু আমি সকলোৱে এসাঁজ সুখ শান্তিৰে খোৱাৰ পাছত আপোনালোকলৈ NHPCৰ কিছু মনোমোহা দৃশ্য দেখাম বুলি আগবাঢ়িলোঁ। এয়া চাওক, এখন নদীৰ মাজত সিফালৈ আগলৈ ডেমটো বনাই আছে, ইফালে অৰুণাচল আৰু সেই গাড়ী চলি আছে, ইফালে আমাৰ অসম। কিছু নহয়, বিভিন্ন ধৰণৰ কলা কৌশলেৰে ভৰপূৰ। আৰু ইটো পাহাৰৰ পৰা সিটো পাহাৰলৈ চিমেণ্ট টনা দৃশ্যটো দেখি খুব ভাল লাগিলে। ইয়াত চাউণ্ডটো খুব বেছি, সেইবাবে এনে অকল কম শুনা পায়। এয়া চাওক, এইটো পাহাৰ বা এইটো পাহাৰলৈ বালি টানিছে, চিমেণ্ট টানিছে, সেইফালে দেখি ডেমটোৱে আমাৰ কি ক্ষতি কৰিব কি লাভ কৰিব তেওঁলোকে গম পোৱা হোৱা নাই, কিন্তু এতিয়া চাই খুব ভাল লাগিছে প্ৰাকৃতিক দৃশ্যবোৰ। আৰু সকলোৱে ফটো তোলাত ব্যস্ত আৰু আজিলৈ সদশেষত মোৰ ব্লগটো ইমানতে সমাপ্ত কৰিলোঁ। সকলোৱে ফটো তুলি প্ৰাকৃতিক দৃশ্যৰ কিছু অংশ ধৰি ৰাখিবলৈ চেষ্টা কৰিলোঁ আৰু আপোনালোককো তাৰে অলপ অকণমান দেখালোঁ। অলপ অলপ দেখাবলৈ সম্ভৱ যিমানখিনি পাৰোঁ দেখাবলৈ চেষ্টা কৰিলোঁ। আহক আপোনালোক সকলোৱে ইয়াত চাওকহি। আজিলৈ মোৰ ব্লগটো ইমানতে সমাপ্ত কৰিলোঁ। মোৰ ব্লগটো চাই যদি ভাল পাইছে সকলোৱে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো বজাবলৈ নাপাহৰিব। আজিলৈ আহোঁ, বাই বাই।